দুখিয়ার মূৰত মাধমাৰ হুধাই বৃদ্ধি হল চৰকাৰী চিকিৎসা মাচুল এহৰ পৰা দুশ পৰ্যন্ত বৃদ্ধি হল পৰীক্ষা নিৰীক্ষা মাচুল মাচুল বৃদ্ধিৰ তালিকাত প্ৰতিনৰ পৰীক্ষা পূৰ্বৰ 90 টকাৰ পৰিৱৰ্তে নতুন মাচুল 300 টকা এলবুমিন পৰীক্ষাৰ 50 টকাৰ পৰিৱৰ্তে এতিয়া 100 টকা লিভাৰ পৰীক্ষা 40 টকাৰ ঠাইত এতিয়া 150 টকা এনেদৰে এনিমিয়া অথবা টিআইবিসি পৰীক্ষা কৰিবলৈ পূৰ্বৰ 150 টকাৰ ঠাইত ভৰিব লাগিব 300 টকা এয়া মাথো চাৰিবিধ পৰীক্ষাৰ মাচুল বৃদ্ধিৰ উদাহৰণ এনেদৰে 107বিধ বায়োকেমিষ্ট্ৰি পৰীক্ষাত 100ৰ পৰা 200 শতাংশ পৰ্যন্ত মাচুল বৃদ্ধি কৰা হৈছে ৰাজ্যৰ চৰকাৰী স্বাস্থ্যখণ্ডত বৃদ্ধি হোৱা এনে মাচুলক লৈ সৰব হৈ পৰিছে ৰোগী তথা অভিভাৱক ঔষধৰ বহু দাম বাঢ়িছে এটা টেবলেট কিনিব লাগিলে 5 টকাত পাইছিলোঁ এতিয়া 10 টকা 12 টকা 15 টকা কৰি লয় টেবলেট এটাত ঔষধৰ দাম বহু বৃদ্ধি পাইছে এতিয়া 100 টকাৰ ঔষধ আগে কিনিছিলোঁ এতিয়া 100 টকাৰ ঔষধৰ ঠাইত 500 টকা ভৰিব লগা হৈছে ভালকৈ পৰিব আগত 10-20 প্ৰত্যেকৰ দূৰে বাহিৰে অসুবিধা হ'বই যিহেতু আমি শিৱসাগৰ পাইছোঁ খৰচটো বাহিৰে যদি অসুবিধা হ'বই এইখিনি আমাৰ মেডিচিনৰ দাম এইখিনি মানে অনেক বহুত বৃদ্ধি হৈ গৈছে পিছত আৰু যিখিনি মাচুল দিব লাগে 10 টকাৰ জগত 20 টকা 100% বেছি হৈ গ'ল প্ৰতিক্ৰিয়াত সৰব হৈ পৰিছে বিৰোধী ৰাজনৈতিক নেতাৰ লগতে অন্যান্য দল সংগঠনো অসম চৰকাৰলৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আহ্বান জনাইছোঁ যে আপুনি যি সিদ্ধান্ত লৈছে প্ৰতিটো পৰীক্ষা তৰীক্ষাৰ নামত বা যিটো বেমাৰ দেখুৱাৰ নামত যিটো মাচুল যি বৃদ্ধি কৰিছে তাক প্ৰত্যাহাৰ কৰিব লাগে অতি সোনকালে প্ৰত্যাহাৰ কৰিব লাগে দুখীয়াক যি মাৰদৰ সদাইছে তাৰ পৰা দুখীয়াক ৰক্ষা কৰিব লাগে বেমাৰীসকলক ৰক্ষা কৰিব লাগে আমিতো বিচাৰোঁ সম্পূৰ্ণ বেমাৰৰ চিকিৎসা সকলো বেমাৰৰ চিকিৎসা বিনামূলীয়া হওক তাৰ পৰিৱৰ্তে বেমাৰৰ মাচুল চিকিৎসাৰ মাচুল বৃদ্ধি কৰিছে এয়া অতি দুখ আৰু পৰিতাপৰ কথা আৰু এই বিজেপিয়ে কয় তেওঁলোকে ৰাইজৰ লগত আছে পিছে ৰোগী অভিভাৱকৰ প্ৰবল আপত্তিৰ পিছতো মাচুল বৃদ্ধিৰ সিদ্ধান্তত অটল ৰাজ্যৰ স্বাস্থ্য বিভাগ পৰীক্ষাৰ গুণগত মান উন্নত কৰিবলৈ স্বাস্থ্যখণ্ডত পৰীক্ষাৰ মাচুল বৃদ্ধিৰ সিদ্ধান্ত বুলি দাবী গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধীক্ষক অভিজিৎ শৰ্মাৰ ডেফিনেটলি গোটেইবোৰে বেনিফিটটো গভৰ্ণমেণ্টৰ বেনিফিট ফ্ৰম পি এম জি ৱাই কাৰ্ড পায় সেইকাৰণে আই ডোণ্ট থিংক চ' দিছ শ্বুড বি এন ইছ্যু আৰু মই ৰিকুৱেষ্ট কৰোঁ প্ৰেজেণ্টেশ্যনটো যাতে পাব্লিকলৈ ভালকৈ দিয়ে যাতে এই বাঢ়িলেও আমি কোম্পানী নোৱাৰে আমাৰ তালৈ আহিলে হ'ল আমাৰ অফিচত আমি ডিছকাউণ্ট কৰি দিব পাৰোঁ আৰু যিখিনি বাঢ়িছে সেইটো মিনিমাম বাঢ়িছে ইমানেই নহয় চৰকাৰে গ্ৰহণ কৰা সিদ্ধান্তক উচিত সিদ্ধান্ত বুলি দাবী তুলি অভিজিৎ শৰ্মাই ক'লে বহু বছৰ জুৰি চৰকাৰী চিকিৎসালয়ত মাচুল বৃদ্ধি হোৱা নাছিল অথচ ব্যক্তিগত খণ্ডৰ হাস্পতালত অজস্ৰবাৰ মাচুল বৃদ্ধি হৈছে তথাপি ব্যক্তিগত খণ্ডৰ তুলনাত চৰকাৰী চিকিৎসালয়ত মাচুল কম বুলি আত্মসন্তুষ্টি অভিজিৎ শৰ্মাৰ আমি লছত দি আছিলোঁ কিন্তু এতিয়া গভৰ্ণমেণ্ট হেজ গিভেন এ ভেৰি গুড ডাইৰেকশ্যন কি ছেল্ফ চাফিচিয়েঞ্চি হ'ব লাগে আমাৰ কোৱালিটি অফ চাৰ্ভিচ শ্বুড ইম্প্ৰুভ উই আৰ ট্ৰাইং টু ইম্প্ৰুভ দ্য কোৱালিটি অফ চাৰ্ভিচ পাব্লিকে যাতে ইয়াত জি এম চিলৈ আহি পেলাই কয় অঁ এই হস্পিটেলখন চাফা এই মানুহকেইজন প্ৰফেচনেল আমি লাইনত বেছি দেৰি থিয় হ'ব নালাগে আমাৰ গোটেইখিনি কম্পিউটাৰাইজ অনলাইন হ'ব লাগে চ' এইখিনি গোটেইখিনি কৰিবলৈ আমাকতো ফাইনেন্স ফাণ্ড অকণমান লাগিব আৰু ইমানো আমি একো বঢ়োৱা নাই ইফালে ব্যক্তিগত খণ্ডৰ হাস্পতালত আয়ুষ্মান সেৱা বন্ধ কৰাক লৈও ৰাজ্য চৰকাৰৰ সমালোচনাত সৰব হৈ পৰিছে বিৰোধী বিৰোধীৰ মুখ বন্ধ কৰি শাসকীয় বিধায়ক দিগন্ত কলিতাই যুক্তি দি ক'লে চৰকাৰী চিকিৎসালয় জীয়াই ৰাখিবলৈ আয়ুষ্মান সেৱা কৰ্তন কৰিছে ৰাজ্য চৰকাৰে চৰকাৰে এটা উচিত সিদ্ধান্ত এইকাৰণেই লৈছে যে বহুদিনৰ পৰা চৰকাৰী হস্পিটেলবিলাকত মাচুল বৃদ্ধি হোৱা নাছিল কোনোবাই মোৰ কথাটো বেয়া পাব পাৰে
আৰু যিটো প্ৰাইজ আছে মই কোনো প্ৰাইজ স্পেচিফিক চোৱা নাই, কাৰণ মই চোৱা নাই। আজি লিষ্টখন ওলাইছে, কোনোবা কোনোবাই ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰিছে। সেই প্ৰাইজ প্ৰাইভেট হস্পিটেলতকৈ বা প্ৰাইভেট লেবৰেটৰীতকৈ বহুগুণ কম। নৰ্মেল যিবিলাক অপাৰেশ্যন আছে সেই অপাৰেশ্যনবিলাক বন্ধ কৰি মেডিকেল কলেজলৈ অহাৰ কাৰণে ৰাইজক কৈছে, কাৰণ মেডিকেল কলেজখন পিছত কি হ'ব বা চৰকাৰী হস্পিটেলখন কেতিয়া কি হ'ব, বন্ধ হৈ যাব। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।